হে দোস্ত, ওয়েলকাম টু এনআরএসএম ইউটিউব চ্যানেল। অন্য এটা ভিডিওতে স্বাগতম জানালো। আজি আপনার আমার তারমানে আমার আরো একটা চ্যানেল আছে, সেইটো মনজাই নামৰ চ্যানেল এটা আছে, সেইটো চ্যানেলৰ আজি শ্যুটিং আছে। আপনার আজি আমি শ্যুটিংত কেনেদরে শ্যুটিং করো কি করো আপনার দেখাম, ভিডিওটি চাই থাকো। বাজার এটা আইফোনও আছে, লগতে দাদাও ভাল ভাল টেকনিক্যাল ভিডিও, লগতে ব্লগ চ্যানেলও আছে দুটা আছে। দ্য কমন সেন্স আছে এটা চেনেলৰ নাম, আপোনালোকে JK7788 সার্চ কৰিব পাৰে। আৰু এটা আছে আপোনাৰ JK since 1999, মই হিন্দীত একচুয়েলি মই ব্লগ আৰু টেকনিক্যাল ভিডিও বনাও, সো আপোনালোকে চাব পাৰে ইচ্ছা গলে। আৰু আপোনালোকে চেনেল দুটা সাবস্ক্রাইব কৰি থব আৰু আপোনালোক দেখুৱাইছে চাই থাকক ভিডিও। ফাইনালি আমি আইবালো কেমেৰা, আমি যত ভিডিও কৰিম তাৰ লোকেশনলৈ আইবালো। আমি কেমেৰা চেমেৰা ৰেডি কৰি আছো, এইটো কেমেৰা ষ্টেণ্ড, আমি অলপ জিৰণি ললো, কেমেৰাকো অলপ ৰেডি দিছো। এই কথা কিবা কবা, ভিডিঅ' কৰি কেনেকুৱা লাগিল? হয়, আজি মানে শ্বুটিং বহুত ভালে লাগিল আৰু বহুত কষ্ট হয় এইবোৰ, মানে আমি লগতে চেনেল খুলিছো মনজয় চেনেল, আপোনালোকে চাব চেনেলটো, তাত থকা ভিডিঅ'বোৰ আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো। আৰু এইটো মানে শ্বৰ্ট শ্বৰ্ট ফিল্ম বনাই বনাই তাত দি থাকিবলৈ চেষ্টা কৰিম আমি, আপোনালোকে এইটো মৰম দিব আৰু আমাক যাতে আগুৱাই যোৱাত আমি যাতে আগুৱাই যাব পাৰোঁ আপোনালোকে হেৰি কৰিব আৰু ছাবস্ক্ৰাইব টাবস্ক্ৰাইব কৰি কিনে মৰম চৰম এনেকৈ দিব আৰু। তো এইখিনিয়ে আৰু, বাকী বিহাইণ্ড দ্য চিনছ আপোনালোকে ছাপোর্ট কৰিব, আপোনালোকৰ এটা ছাবস্ক্রাইব আৰু এটা লাইকে আমাৰ বহুতখিনি আগুৱাই যোৱাত সহায় কৰে। এইখিনিয়ে আৰু। এই ভিডিওটোৰ লিংক ডেসক্রিপশনত থাকিব, আপোনালোকে যাই ছাবস্ক্রাইব কৰিব প্লিজ। ফাইনেলি আমাৰ শ্বুটিং হৈ গ'ল, বৰ্তমান এতিয়া 4:30 বাজিল, এতিয়া বৰ্তমান ঘৰত যাই আছোঁ। হেল্ল', এতিয়া আমি বৰ্তমান কেমেৰাত আমি ভিডিঅ' চিডিঅ' লৈ কিনে মানে বিভিন্ন ইডিট চিডিট কৰিব লাগিল আৰু এতিয়া আমি যাই আছোঁ নাচিউৰ আৰু মই। তো আমাৰ ভিডিঅ'টো আপোনালোকে আমাক ছাপোৰ্ট কৰিব, আপোনালোকে এই আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আমাক উৎসাহ দিব। তো এইখিনিয়ে আৰু, বিশেষ একো নকওঁ, যদি ভিডিওটো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে আমাৰ মনজাই নামৰ চেনেলটো আপোনালোকে ছাপোর্ট কৰিব। যিদৰে এনআরএসএম চেনেলটোক ছাপোর্ট কৰি যাইছে আপোনালোকে, সেইদৰে মনজাই চেনেলটো ছাপোর্ট কৰিব আপোনালোকে। এইখিনি।